দোকান পোহাৰ পাৰ হৈ এবাৰ আমি আহিছো অটো স্ট্যান্ডলে গটিকে তেওলোকৰ নিশ্চয় নিজৰ কথা থাকিব তেওলোকৰ মত থাকিব আমি কৈছো যে ৰাইজে ৰজা গটিকে আমাৰ ভোটৰে যেতিয়া ৰজা নিৰ্বাচিত হ'ব তেওলোকৰ মত থাকিব আমি তেওলোকৰ ওচৰলৈ যাম কওকচোন প্ৰথমতে আপোনাৰ পৰিচয়টো জানি লওক মই আৰু আছো আৰু গুৱাহাটীত গুৱাহাটীতে থাকে আপুনি কি কয় গুৱাহাটীতে থাকে হয় হয় গুৱাহাটীতে থাকো নিৰ্বাচন আহি আছে জানি আৰু এবাৰ যেতিয়া দুগৰাকী প্ৰাৰ্থী গুৱাহাটীৰ পৰা কংগ্ৰেছৰো যথেষ্ট ষ্ট্ৰং আৰু বিজেপিৰো বিজেপিটো বিজেপিয়ে বিজেপিৰ দলটোৱে শক্তিশালী গতিকে তেনে ক্ষেত্ৰত কেনেকুৱা কি মনৰ ভাৱ কি ভাবি পেলাই যাব কি ভাবি পেলাই ভোটটো দিব দল শক্তিশালী নহ'ব জনতাৰ অন্তৰটো জয় কৰিব লাগিব গতিকে যিয়ে ভাল কাম কৰিছে তাক মানুহে ভোট দিব গতিকে যিখন চৰকাৰ চলি আছে সেইখন পালেই চলি আছে আমি পানী চানি পাইছোঁ সুবিধাখিনি পাইছোঁ গতিকে আমি আৰু ৰজা যাৰ প্ৰজা তাৰ আইডো ঠিক আছে দিয়ক আপুনি সকলোখিনি সুবিধা পাইছে মই এবাৰ এওঁলোকে কিবা কয় নেকি সুধি চাওঁ চেষ্টা এটা কৰি কিবা ক'ব সৰু চাই কথা এটা ক'লে হ'ল আৰু যে নিৰ্বাচন আহি আছে গুৱাহাটীৰ পৰা দুগৰাকী মহিলা প্ৰাৰ্থী কংগ্ৰেছৰ গৰাকীও শক্তিশালী মীৰা বৰঠাকুৰ বিজেপিটো আছেই দল হিচাপে বিজুলী কলিতা মেধি গতিকে গুৱাহাটীখনত আৰু কি লাগে আচলতে মানে যিখিনি কথা লৈ সংসদলৈ যাব পাৰিব ক'ব পাৰিব যে আমাৰ এইখিনি নাই এইখিনি লাগে কি অনুভৱ কি কৰে আমাৰ গুৱাহাটী লোকসভা সমষ্টিৰ পৰা যি দুগৰাকী প্ৰাৰ্থী দিছে কংগ্ৰেছ হওক বা বিজেপিয়ে হওক আমি এগৰাকী এনেকুৱা প্ৰাৰ্থী বিচাৰোঁ যাতে আমাৰ গুৱাহাটীৰ বুলি নহয় অসমৰ সমস্যা যাতে দিল্লীত যাই যাতে উত্থাপন কৰিব পাৰে আমাক ঠিক সেনেকুৱা এগৰাকীহে প্ৰাৰ্থী লাগে ধন্যবাদ মুঠৰ ওপৰত আমাক এগৰাকী প্ৰাৰ্থী এনেকুৱা লাগে যি ভালকৈ আমাৰ সমস্যাখিনি ক'বগৈ পাৰে আপুনি কিবা ক'ব হ'ব আপুনি হ'ব ঠিক আছে আৰু বাকীকেইখন অট খালী হৈ আছে ইয়াত কোনো নাই আমি পৰিৱেশটো দেখুৱাইছোঁ ফাকুৱাৰ সময় গতিকে হোলীৰ আনন্দ সকলোতে দেখিবলৈ পোৱা গৈছে তাৰ মাজতে যিহেতু পেটৰ কথা আছে গতিকে ব্যস্ততাময় পৰিৱেশ সকলোৱে কাম কৰি আছে আৰু অকণমান আমি আগবাঢ়ি যাওঁ আমি যিহেতু এফালৰ পৰা আহিলোঁ এইফালে আৰু অকণমান আগবাঢ়ি যাওঁ আৰু নিশ্চিতভাৱে কোনোবাই কিবা নহয় কিবাটো ক'বই পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে নিৰ্বাচন আহি আছে সেয়া আজি মনোনয়ন পত্ৰ ইতিমধ্যে দাখিল কৰা হৈছে গতিকে প্ৰতি মুহূৰ্তৰ খবৰ আমি আপোনালোকক দি যাম কিন্তু প্ৰয়োজন হৈছে এওঁলোকৰ ভোটৰ গতিকে এওঁলোকে কাম কৰিছে বা আমিবোৰে কাম কৰিছোঁ গতিকে এওঁলোকৰ অভাৱ অভিযোগ কি লাগে আমাক কি নালাগে প্ৰকৃতপক্ষে তেওঁলোকেই জানিব কাৰণ তেওঁলোক কোনো দলৰ নহয় কোনো ধৰণৰ নেতাৰ সৈতে তেওঁলোকৰ কোনো সম্পৰ্ক নাই গতিকে তেওঁলোকে কাম কৰি খাই আছে দুবেলা দুমুঠি উলিয়াইছে যি ক'ব তেওঁলোকে সঁচা ক'ব গতিকে আমি তেওঁলোকৰ ওচৰলৈ যাম আগবাঢ়ি গৈ আছোঁ আৰু বাটত যদি কাৰোবাক লগ পাওঁ তেওঁলোকৰ মনৰ ভাষ্য আমি সংগ্ৰহ কৰিম সমগ্ৰ দেশবাসী কিন্তু বিশেষকৈ আমি যিহেতু অসমৰ কথা কৈ আছোঁ গতিকে সকলোৱে এতিয়া ব্যস্ত হৈ আছে ব্যস্ততা হোলীৰ ব্যস্ততা নিৰ্বাচনৰ গতিকে তেনেকুৱা ধৰণৰ এটা পৰিৱেশে বৰ্তমান ৰাজ্যত বিৰাজ কৰিছে আমি এতিয়া গুৱাহাটীৰ কথা ক'বলৈ যাম আমি যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তত গৈছোঁ আমাৰ সতীৰ্থ সাংবাদিকসকল গৈছে গতিকে প্ৰত্যেকৰ মনৰ ভাৱ মনৰ কথা তেওঁলোকে লৈছে প্ৰত্যেকৰে আমি এটা কথা দেখিছোঁ নাগৰিকৰ এটাই তেওঁলোকৰ কথা যে আমাক এবাৰ বলিষ্ঠ কণ্ঠ লাগে বলিষ্ঠ কণ্ঠ লাগে যি সংসদত আমাৰ সমস্যাবোৰ উপস্থাপন কৰিব পাৰে সেয়া দল বা কোনো ধৰণৰ দলৰ কথালৈ নাহে কিন্তু যিয়ে নহওক বাৰু কিন্তু আমি যদি আটাইখিনি কথা সামৰি চাওঁ তেতিয়াহ'লে আমি দেখিবলৈ পাইছোঁ যে ইয়াত বিশেষকৈ কংগ্ৰেছৰ যিটো স্থিতি সেই স্থিতিত কিন্তু আমি সাধাৰণতে আমি যদি চাওঁ যে তেওঁলোকে নিজৰ স্থিতিটোত এতিয়ালৈকে আজি এটা কালি এটা হৈ আছে বিশেষকৈ তেওঁলোকৰ নিজৰ দলীয় যিখিনি মতানৈক্য সেইখিনি চলি আছে গতিকে নিৰ্বাচন সমাগত তেনেক্ষেত্ৰত তেওঁলোকৰ মাজত যি ধৰণৰ এটা ইউনিটি বা ঐক্য বিৰোধী ঐক্য বুলি যিহেতু তেওঁলোকে কৈছিলে সেয়া দেখিবলৈ সাধাৰণতে পোৱা নাই বহুখিনি আপডেট যিহেতু আছে পলিটিকেল আপডেট আছে আমি কৈয়ে গৈছোঁ যে পলিটিকেল আপডেট আছে তাৰ মাজত সকলোৱে বিচাৰিছে এটা কণ্ঠ ৰাজ্য
ৰাজনীতি সকলোৱে বুজি নাপায়, ৰাইজে বুজি পালেও কিন্তু সিমানখিনি পৰিসৰ ৰাইজে ঢুকি নাপায়। গতিকে ৰাইজৰ এটাই কথা যে আমাৰ কথাখিনি ক'ব লাগে। এতিয়া কিছু সংখ্যক লোকৰ আমি মত সংগ্ৰহ কৰিছিলোঁ এই আটাইকেইটা দিনত, তেতিয়া দেখিবলৈ পোৱা গৈছিলে যে প্ৰায়ে এটা কথাই কয় যে এই চৰকাৰখনে আমাক যথেষ্টখিনি দিছে, নিদিয়া নহয়। এই চৰকাৰখনে বিশেষকৈ আঁচনি দিছে আৰু এনেকুৱা ধৰণৰ বহু আঁচনি দিছে যি মহিলাসকল উপকৃত হৈছে। মহিলাসকলক লৈ সেই আঁচনিসমূহ যিহেতু তেওঁলোকে দিছে, গতিকে তাত লাখপতি বাইদেউ হওক, অৰুণোদয় আঁচনি হওক, গতিকে চৰকাৰখনে যথেষ্টখিনি কৰিছে। আৰু তাৰ উপৰিও যদি ৰাস্তা ঘাটৰ কথা কওঁ, আমি যদি আকৌ গুৱাহাটী মহানগৰীৰ প্ৰসংগলৈ আহোঁ, তেতিয়াহ'লে গুৱাহাটী মহানগৰীৰ ৰাস্তা ঘাট বৰ্তমান নিৰ্মাণ কাৰ্য চলি আছে। গতিকে নিৰ্মাণ কাৰ্য চলি আছে সুন্দৰকৈ। আমি য'ত কৃত্ৰিম বানপানী হৈছিলে ত'ত এইবুলি কৃত্ৰিম বানপানীৰ যথেষ্টখিনি কম হৈছে। তাৰ মাজতে যিহেতু উচ্ছেদ হৈছে, গতিকে কালিৰ দিনটোতো আমি দেখিছিলোঁ যে উচ্ছেদ অভিযানত যিসকল ভুক্তভোগী আছিল তেওঁলোকে হোলী বাদ দি, ফাকুৱা বাদ দি তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। গতিকে সেইসমূহ সমস্যা আমাৰ চলি আছে, এনেকুৱা নহয় যে সমস্যাৰ সমাধান হৈছে। তাৰ মাজত যদি ৰাজনৈতিক পৰিসৰৰ কথা আমি কওঁ, তেতিয়াহ'লে ৰাজনৈতিক পৰিসৰত দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ যথেষ্ট সংখ্যক জ্যেষ্ঠ নেতাই ইতিমধ্যে দল ত্যাগ কৰিছে। তেওঁলোকৰ মাজত খুব অসন্তুষ্টি আছে। তেওঁলোকৰ মাজৰ যদি খুব অসন্তুষ্টিখিনিয়ে তেওঁলোকে আঁতৰাব পৰা নাই, তেতিয়াহ'লে তেওঁলোকে ৰাইজৰ মাজলৈ গৈ ৰাইজৰ সমস্যা কেনেকৈ সমাধান কৰিব, য'ত নেকি তেওঁলোকৰ দলৰ মাজত ইমানখিনি সমস্যা চলি আছে। আৰু সেই সমস্যাখিনিৰ মাজত আমি বিশেষভাৱে দেখিবলৈ পাইছিলোঁ যে তেওঁলোকে টিকট নিদিয়াৰ বাবে বা তেওঁলোকে ভবা ধৰণে তেওঁলোকে টিকট নোপোৱাৰ বাবে, তেওঁলোকে আমি যদি উদাহৰণ হিচাপে দিওঁ, ৰিজেন শৰ্মাই পদত্যাগ কৰিলে, শেহতীয়াকৈ ৰাণী নৰহে যিহেতু তেওঁক প্ৰাৰ্থিত্ব নিদিলে, তেওঁক টিকট নিদিয়াৰ বাবে, ভৰত নৰহে যিহেতু পদত্যাগ কৰিছে, আব্দুল খালেকে পদত্যাগ কৰাৰ কথা ইতিমধ্যে উল্লেখ কৰিছিলে, কিন্তু আব্দুল খালেকে জ্যেষ্ঠ কংগ্ৰেছী নেতা মল্লিকাৰ্জুন খৰ্গেক সাক্ষাৎ কৰি, তেওঁ ছোনিয়া গান্ধীক সাক্ষাৎ কৰি তেওঁ এটা কথা কৈছে যে ছোনিয়া গান্ধীয়ে যিহেতু তেওঁক বুজালে, গতিকে সেইবাবে তেওঁ বুজি পালে আৰু তেওঁ দলটোৰ পৰা আঁতৰি নগ'ল। কিন্তু খুব অসন্তুষ্টি সমস্যা তেওঁলোকৰ দলটোৰ ভিতৰতে আছে। গতিকে এটা দলত যদি তেওঁলোকে নিজৰ সমস্যাখিনি অন্ত নকৰে, প্ৰথমতে সমস্যাখিনি তেওঁলোকে যদি সমাধান নকৰে, তেওঁলোকে ৰাইজৰ সমস্যা কেনেকৈ সমাধান কৰিব? গতিকে এনেকুৱা ধৰণৰ কিছু কথা আছে, সেই কথাবোৰ ৰাইজে বিচাৰ বিবেচনা কৰিছে। ইফালে যদি বিজেপিৰ কথা কওঁ, তেওঁলোকে প্ৰতিশ্ৰুতি যেনেকৈ দিছে, সেই অনুপাতে তেওঁলোকে সেই প্ৰতিশ্ৰুতি পূৰণ কৰিব পাৰিছেনে নাই পৰা, এনেকুৱা ধৰণৰ বহু প্ৰশ্ন ৰাইজৰ মাজলৈ লৈ যাব লাগিব। আৰু ৰাইজে যিহেতু ৰজা, গতিকে ৰাইজে নিৰ্ধাৰণ কৰিব যে এইবেলি কোনকেইগৰাকী প্ৰাৰ্থীক বা কোনটো দলৰ প্ৰাৰ্থীক তেওঁলোকে নিৰ্বাচন কৰিব, যিকেইগৰাকী প্ৰাৰ্থীয়ে গৈ সংসদত বলিষ্ঠ কণ্ঠেৰে উপস্থাপন কৰিব পাৰিব যে আমাৰ এইখিনি সমস্যা আছে আৰু এই সমস্যাবোৰৰ পৰা আমি নিস্তাৰ পাব বিচাৰোঁ। এটা কথা যে বহুখিনি ঠাই আছে, যিহেতু আমি যদি চাওঁ যে পৰ্যটনৰ ক্ষেত্ৰতে হওক বা বিভিন্ন সমস্যা আছে আমাৰ, নথকা নহয়, কিন্তু তাৰ মাজতো কিন্তু সেই সমাধান সূত্ৰ নুলিওৱাও নহয় চৰকাৰখনে। গতিকে সেয়াও আমি দেখিবলৈ পাইছোঁ, বিভিন্নজনে কৈছে যে চৰকাৰে যি দিছে ভালেই দিছে, কিন্তু তাৰ মাজত বহুখিনি কথা থাকে, নথকা নহয়। সেই গোটেই কথাবোৰ জানিবৰ বাবে আমি ৰাইজৰ মাজলৈ গৈছোঁ। আজি আমি কেইবাগৰাকীও লোকৰ সৈতে আমি কথা পাতিম আৰু তেওঁলোক সাধাৰণ লোক, গতিকে এই সাধাৰণ লোকৰ সৈতে আমি কথা পাতিম আৰু তেওঁলোকে কি বিচাৰিছে, তেওঁলোকে কি পাইছে, সেইসমূহ আমি জানিবলৈ চেষ্টা কৰিম। অৱশ্যে আমি কম সময়ৰ ভিতৰত যাম, গতিকে পৰৱৰ্তী সময়লৈ আমি আৰু বহু সংখ্যক এনেধৰণৰ লোকৰ মাজলৈ আমি যাম, যাবলৈ চেষ্টাও আমি চলাই যাম, যাতে তেওঁলোকৰ মনৰ ভাৱ তেওঁলোকে আমাৰ আগত প্ৰকাশ কৰিব পাৰে। আৰু এনেধৰণে আমি কিছু সংখ্যক লোকৰ ওচৰলৈ গ'লোঁ, কিন্তু কথা হৈছে আজি যিহেতু ফাকুৱা, গতিকে ফল্গোৎসৱ চলি আছে, দোকান পোহাৰ বন্ধ, তাৰ মাজতো আমি তেওঁলোকৰ ওচৰলৈ গ'লোঁ কাৰণ তেওঁলোকে কাম কৰি আছে। আমি তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিলোঁ। তেওঁলোকৰ এটাই কথা যেনেধৰণে আছে, কোনো ধৰণৰ কোনো প্ৰাৰ্থী বা কোনো দলে তেওঁলোকৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি সম্পূৰ্ণৰূপে সমাধান কৰিব নোৱাৰে, কিন্তু তেওঁলোকৰ সমস্যাখিনি উপস্থাপন কৰিব পাৰিব বা তেওঁলোকৰ সমস্যাখিনি লৈ যাব পৰাকৈ তেওঁলোকে তেনেকুৱা ধৰণৰ প্ৰাৰ্থী নিৰ্বাচিত কৰিব, ভোট কিন্তু তেওঁলোকে দিব। গতিকে এনেধৰণে আমি পৰৱৰ্তী সময়তো, পৰৱৰ্তী খণ্ডতো ৰাইজৰ মাজলৈ যাম আৰু তেওঁলোকৰ মনৰ ভাৱ আমি সংগ্ৰহ কৰিম, জনাই যাম। বিশ্বতেই ইয়াৰ সন্মান, স্ট্ৰং মানে মাইথান ষ্টীল।